নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে আসামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, পুনৰবাৰ পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনে 18 ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিছে। হঠাৎ কিয় আলফাই 18 ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিলে আৰু কেতিয়াৰ পৰা কেতিয়ালৈ এই অসম বন্ধ দিছে, আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনটো মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। স্বাধীনতা দিৱসত 18 ঘণ্টীয়া বন্ধ পালনৰ আহ্বান আলফা স্বাধীনৰ। স্বাধীনতা দিৱস বৰ্জনৰ বাবে ৰাজ্যবাসীক আহ্বান জনাইছে আলফা স্বাধীনে। ইতিমধ্যে উগ্ৰপন্থী সংগঠন NHCNৰ সৈতে যুটীয়াভাৱে আলফা স্বাধীনে সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে এখন প্ৰেছ বিবৃতি। 14 আগষ্ট মাজনিশাৰ পৰা ৰাজ্যবাসীক 18 ঘণ্টীয়া বন্ধ পালনৰ আহ্বান উগ্ৰপন্থী সংগঠনটোৰ। উল্লেখযোগ্য যে এই সময়ছোৱাত সকলো শিক্ষা প্ৰতিষ্ঠান, চৰকাৰী প্ৰতিষ্ঠান, ব্যৱসায়িক প্ৰতিষ্ঠান আদি বন্ধ ৰাখিবলৈ আলফা স্বাধীনে আহ্বান জনাইছে। আনহাতে কৰোনা ভাইৰাছৰ বাবে সাৱধানতা অৱলম্বনৰ বাবেও ৰাজ্যবাসীক আহ্বান আলফা স্বাধীনৰ। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে উগ্ৰপন্থী সংগঠন আলফা স্বাধীনে 14 আগষ্টৰ মাজনিশাৰ পৰা 18 ঘণ্টীয়া অসম বন্ধ ঘোষণা কৰিছে।